Hello friends, welcome to my YouTube channel Okhonda. Japonalok beshi bagete gome pai je September 1 tarikor pora school homu khuli diyar siddhanto loise kendriya sarkare. Se kendriya sarkare nidesh dise je jodi kono dangor incident nohoy ba corona dangor case nolai tete hole September 1 tarikor pora school homu khulia khula diya hobo. Je hei morme amar shikshamantri Dr. Himanta Biswa Sarma sareo koise je jodi kono doronor dangor incident aro okhomot nohoy kono dangor case bhut case ekaloge nolai করোনার তৃতীয়লে সেপ্টেম্বর 1 তারিখৰ পৰা কিছুমান নিয়মনীতিৰ মাজেৰে স্কুলসমূহ খুলি দিয়া হ'ব কি নিয়মনীতি তেখেতে হিমন্ত বিশ্ব শর্মা স্যারে প্রেস যোগে প্রেস কনফারেন্স যোগে প্রেস মিটৰ জৰিয়তে কতেখিনি কথা উল্লেখ কৰিছে যোৱা কালি গতিকে মই এই ভিডিওটো আপোনালোক কবলৈ গৈ আছো যে তেও কি কথা কৈছে মানে স্কুল কলেজ খোলাৰ ক্ষেত্ৰত কি নীতি নিৰ্দেশনা বান্ধি দিছে এইখিনি কথা এই ভিডিওটো কবলৈ গৈ আছো গতিকে বলক কলম নকৰি ভিডিওটো আৰম্ভ কৰো আৰু আপোনালোক এইটো কবলৈ চেষ্টা কৰো যে সেপ্টেম্বৰ 1 তাৰিখৰ পৰা স্কুললৈ যাবলৈ হলে কি নীতি নিয়ম মানি চলিব লাগিব বা কি নীতি নিয়মৰ মাজেৰে স্কুললৈ যাব পাৰিব প্ৰথম নিয়মটো হৈছে এই প্ৰথম নিয়মটো ষ্টুডেণ্টসকল বা ছাত্ৰ-ছাত্ৰীসকল নহয় এইটো হৈছে শিক্ষক শিক্ষয়িত্ৰী বা স্কুলত কাম কৰা বিভিন্ন কৰ্মচাৰীৰ ক্ষেত্ৰত যে স্কুলত কাম কৰা বিভিন্ন কৰ্মচাৰী বা শিক্ষক শিক্ষয়িত্ৰীসকলে 31 আগষ্টৰ আগত তেওঁলোকে ক'ভিড-19 টেষ্ট বা যে কৰোনাৰ টেষ্ট সেই কৰোনাৰ টেষ্টটো কৰিব লাগিব যদি তেওঁলোকৰ পজিটিভ নিগেটিভ আহে তেতিয়া তেওঁলোকে স্কুললৈ যাব পাৰিব যদি পজিটিভ আহে তেতিয়া স্কুললৈ যাব নোৱাৰে মানে 31 আগষ্টৰ আগত স্কুলৰ শিক্ষক শিক্ষয়িত্ৰী বা স্কুলৰ অন্য কৰ্মচাৰীয়ে তেওঁলোকৰ ক'ভিড-19 বা এই কৰোনাৰ টেষ্টটো কৰিব লাগিব তেওঁলোকে এই কৰোনাৰ টেষ্টটো কৰিহে স্কুললৈ যাব পাৰিব যদি তেওঁলোকৰ কৰোনাৰ টেষ্ট নিগেটিভ আহে তেতিয়া তেওঁলোকে স্কুললৈ যাব পাৰিব দ্বিতীয় নিয়মটো হৈছে যে চতুৰ্থ শ্ৰেণীলৈকে এই ছেপ্টেম্বৰৰ মাহটোৰ ক্লাছ নহয় মানে ছেপ্টেম্বৰ মাহটো চতুৰ্থ শ্ৰেণীলৈকে বন্ধ থাকিব তৃতীয় নিয়মটো হৈছে যে পঞ্চম ষষ্ঠ সপ্তম আৰু অষ্টম এই মানে 5, 6, 7 আৰু 8 এই শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক ৰুমৰ ভিতৰত শ্ৰেণীকোঠাৰ ভিতৰত ক্লাছ কৰিব নোৱাৰিব তেওঁলোকক বাহিৰত ক্লাছ কৰিব লাগিব যে ফিল্ডতে হওক বা বাহিৰতে ক'ৰবাত ক্লাছ কৰিব লাগিব আৰু ছ'চিয়েল ডিষ্টেঞ্চিং মানি তেওঁলোক ছ'চিয়েল ডিষ্টেঞ্চিং 2 মিটাৰ দূৰে দূৰে থাকি তেওঁলোকক ক্লাছ কৰাব লাগিব চতুৰ্থ নিয়মটো হৈছে যে ক্লাছ নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক ৰুমৰ ভিতৰতে ক্লাছ কৰাব লাগিব কিন্তু ৰুমত 15 জন এটা ৰুমত এটা শ্ৰেণীকোঠাত 15 জন ছাত্ৰ ছাত্ৰীকহে ক্লাছ কৰিব পাৰিব এটা ৰুমত যে ৰুমটো যিমান কি ডাঙৰ নহওক এই ৰুমটোত মাত্ৰ 15 জন ছাত্ৰ ছাত্ৰীহে ক্লাছ কৰিব পাৰিব মানে ছ'চিয়েল ডিষ্টেঞ্চিং মানি 2 মিটাৰ দূৰে দূৰে থাকিহে ক্লাছ কৰিব পাৰিব নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলেও পাঁচ নম্বৰ নিয়মটো হৈছে যে ছাত্ৰ বা ছাত্ৰী এগৰাকী যদি স্কুলখন বহুত দূৰত ধৰি লওক আপোনাৰ ঘৰৰ পৰা 2 মিটাৰ মানে ওচৰতে আপোনাৰ ওচৰতে এখন স্কুল আছে কিন্তু আপুনি এডমিশ্যন লৈছে বা আপুনি পঢ়ে এখন বহুত 3-4 কিলোমিটাৰমান দূৰত এখন স্কুলত পঢ়ে যদি আপুনি বিচাৰে সেই স্কুলখনক আপুনি নগ'লেও হ'ব আপোনাৰ ওচৰত থকা স্কুলখনত আপুনি পঢ়িব পাৰিব এটা সুবিধা কৰি দিছে যে আপোনাৰ ওচৰত থকা স্কুলখনত আপুনি পঢ়িব পাৰিব আপোনাৰ স্কুলখন যদি বহুত দূৰত সেইখনক নোযোৱাকৈয়ে আপুনি এই স্কুলখনতে আপোনাৰ ওচৰত থকা স্কুলখনতে আপুনি পঢ়িব পাৰিব ক্লাছ টেন আৰু টুৱেলভৰ ছাত্ৰীসকলক সপ্তাহটোত 4 দিন ক্লাছ কৰিব পাৰিব মানে ক্লাছ টেন আৰু টুৱেলভৰ ছাত্ৰ ছাত্ৰীসকলক সপ্তাহটোত তেওঁলোকৰ 4 দিন ক্লাছ থাকিব বাকী 2 দিন ক্লাছ নাথাকে ৰবিবাৰটো মানে বাকী 2 দিন ক্লাছ নাথাকে মাত্ৰ সপ্তাহত 4 দিন ক্লাছ থাকিব গতিকে এইকেইটা নিয়ম আপোনালোকে পালন কৰি যদি 1 ছেপ্টেম্বৰৰ পৰা স্কুল খোলে তেতিয়াহ'লে এই নিয়মকেইটা আপোনালোকে মানি এই নিয়মকেইটা আপোনালোকে পালন কৰি স্কুললৈ যাব লাগিব গতিকে আজিৰ ভিতৰত এইখিনিয়ে আছিল আজিৰ ভিতৰত মই আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ যে ছেপ্টেম্বৰৰ 1 তাৰিখৰ ভিতৰত যদি স্কুল খোলে তেতিয়াহ'লে আপোনালোকে কি নিয়ম মানি স্কুললৈ যাব পাৰিব আগৰ আপোনাক ভিডিঅ'টো চাই ভাল পাইছে যদি আপোনাক ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো লাইক কৰক ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিয়ক কাৰণ সকলোৱে এই কথাখিনি গম পাওক আৰু যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মই এই চেনেলটোত পাই লৈ গতিকে অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানে ধন্যবাদ